এগৰাকী পত্নীৰ দুগৰাকী স্বামী থানবান হৈ গল এটি পৰিয়াল এবাৰ গুৱাহাটী মহানগৰীত চিনেমাৰ দৰে কাহিনী ঐ মই নাকি ৰেটা ঘূৰাই দিয়ে মই বেটাও নালগে বেটা ভাল হলে বোৱাৰি এনে গাব নৰে ও নাকি কাকি ও ও মা ও মা মক পানী দিও মাছ কৰি পানী আই যাও বুঢ়া প্ৰেমত ফুলে হতদল প্ৰেমত ঘূৰে ভূমণ্ডল আৰু এই প্ৰেমৰ বাবেই স্বৰ্গ পালেগৈ মহিলা আৰু প্ৰেমিক যুৱক সংকটজনক অৱস্থাত জীৱন মৃত্যুৰে যুঁজি আছে স্বামীসহ দুই সন্তান সমগ্ৰ ঘটনা বলিউডত দেখুওৱা চিনেমাৰ দৰেই সংঘটিত হৈছে প্ৰথমেই এই ফটোখনলৈ মন কৰক এয়া এহাল স্বামী স্ত্ৰী স্বামীৰ নাম অৱনী দাস আৰু পত্নীৰ নাম ৰীতা দাস 13 বছৰ পূৰ্বেই বিবাহপাশত আবদ্ধ হৈছিল দুয়ো আৰু তেওঁলোকৰ আছে 13 আৰু 8 বছৰীয়া দুই সন্তান ঘৰ মহানগৰীৰ পৰা গাঁৱত সুখেৰে চলি আছিল অৱনী ৰীতাৰ সংসাৰ কিন্তু দুয়োৰ সুখৰ সংসাৰত এণ্ট্ৰি হয় নিৰঞ্জন গোহাঁই এইজন নিৰঞ্জন গোহাঁই নিৰঞ্জন পেচাত গাড়ী চালক গুৱাহাটীতে থাকে অৱনীৰ পত্নীৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠিছিল নিৰঞ্জনৰ স্বামীৰ অগোচৰে দুয়োৱে চলাই গৈছিল অবৈধ প্ৰেম এনেকৈ কিছু সময় দুয়োৰে প্ৰেম চলাৰ পাছত এদিন স্বামী সন্তানক এৰি প্ৰেমিক নিৰঞ্জনৰ হাতত ধৰি পলাই যায় ৰীতা পত্নীয়ে নিৰঞ্জনৰ সৈতে যোৱাৰ পাছত দুই সন্তানৰ সৈতে অকলে আছিল অৱনী দাস কিন্তু যি নিৰঞ্জনৰ সৈতে নতুন সংসাৰ গঢ়িম বুলি স্বামী সন্তানক এৰি গৈছিল সেই নিৰঞ্জনকো ভাল নলগা হ'ল প্ৰেমিক ৰীতাৰ আৰু সেয়ে কিছুদিন পূৰ্বে পুনৰ ঘূৰি আহে পূৰ্বৰ স্বামী অৱনীৰ ওচৰলৈ কিন্তু তাৰ পিছৰখিনিহে অতি ভয়ংকৰ প্ৰেমিকা ৰীতাই পূৰ্বৰ স্বামীৰ ওচৰলৈ পুনৰ ঘূৰি অহা কথাটো সহ্য কৰিব পৰা নাছিল প্ৰেমিক নিৰঞ্জন গোহাঁয়ে আৰু সেয়ে ক্ষোভিত হৈ নিৰঞ্জনে ল'লে ভয়ংকৰ সিদ্ধান্ত অৱনী দাসৰ পৰিয়ালক চোকা অস্ত্ৰৰে নিৰ্মম প্ৰহাৰ নিৰঞ্জন গোহাঁইৰ হাৰি যোৱা নাই দুই সন্তানো নিৰঞ্জনৰ প্ৰহাৰত থিতাতে মৃত্যু হয় প্ৰেমিকা ৰীতাৰ সংকটজনক অৱস্থাত চিকিৎসাধীন স্বামী অৱনী আৰু দুই সন্তান আৰু তাৰ পাছতে নিৰঞ্জনেও লয় চৰম সিদ্ধান্ত ঘটনা সংঘটিত হোৱাৰ পাছতে ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী আৰু আৰক্ষীয়ে দুটাকৈ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰি অব্যাহত ৰাখিছে তদন্ত প্ৰক্ৰিয়া তাৰো দোষ নাই আমাৰ বোৱাৰীটো বদমাছ আছিল মোৰ বোৱাৰী বোৱাৰী বদমাছ আছিল ৰাতি একদিন তিনিটা আপা আহিছে ইয়াতে গাঁৱৰ আমাৰ এহেঁতে নিজে আহিছে নাই এহেঁতে ফোন কৰিছে বাপা মই ভগৱানক কৃপা মই নাজানো এইবিলাক কথা আহি এহেঁতে 3টা 4টা বাজি গৈছে মোৰে খাই আছে যোৱা নাই মই কলো হয় তহঁতৰ ঘৰ বাৰী আছে না নাই ঐ এই ৰাতিলৈকে যে এতে এনেকে পাৰ্টি পাতিছে চলি যা পঢ়িব লাগে শুব লাগে ৰাতিপুৱা স্কুল যাব লাগে তোৰ চিন্তা আছে নাই বুলি তাইক কলো অ সেহেঁত গুচি গেল ইফালে মোক এই পোনে ওলাও ঘৰৰ পেৰে ঘৰৰ পৰা দোকান চোকান বন্ধ কৰি এইখিনি আহি নাপায় ইমান জোৰত খুব বেছি সিহঁতক ভগৱানে দিয়া সকলো থকাৰ পাছতো পত্নীৰ পৰকীয়া প্ৰেমৰ বাবেই এনেদৰে থানবান হৈ গল এটি সুখৰ পৰিয়াল জিতুমণি দাসৰ ৰিপৰ্ট অসম লাইভ 24